অঁ বাৰে বাৰে কৈছোঁ যে তহঁতি ভবাৰ দৰে বেচাহাৰা অবলা ছোৱালী মই নহয়। এণ্ড বোথ অফ ইউ ভালদৰে কৈ থাকোঁতে বুজি পা, নহ'লে কিন্তু কথা বেয়া হৈ যাব। গেট লষ্ট ৰাইট নাও, গট ইট? ইমান খং কিয় কৰিছা বেবি? আহাচোন বেবি দল, অলপ কথা পাতোঁ। দুয়োটাকে ধৰি দিলোঁ নহয় বগৰাই বাপেকে। আৰে সিহঁতে কি ভাবিছিল যে অকলশৰীয়া দুৰ্বল ছোৱালী এজনীৰ ৰাস্তাত পাই যি মন যায় তাকে বকি থাকিব আৰু মই শুনি থাকিম? চিনি পোৱা নাই মোক, পাই গৈছে মজা বাপেকে। তুমি চিতবৃত্তি মোৰ প্ৰবৰ্তক নাৰায়ণ, তুমি নাথ মই নাথ বন্ত। গাখীৰ গিলাচ নাখালি দেখোন? নাই নাই আইতা, মোৰ অলৰেডি বহুত দেৰি হৈ গৈছে, এতিয়া একেবাৰে সময় নাই, মই ঘূৰি আহি খাম। কিন্তু তই দেখোন একো ভালদৰে খাই নোলালি। আইতা মই এতিয়া ইয়াত খাই থাকিব লাগিলে মোৰ আজিৰ কামটো গৈ নহবগৈ, মই যাওঁ, বাই। ঐ ভালকৈ যাবি, খৰধৰ নকৰিবি। তুমি চিন্তা নকৰিবা আইতা, মই ভালদৰে যাম। এইজনীক লৈ মানে মই অনন্য আহিলে কৈ আছো, আপোনাক ফোন কৰিব। হয় ঠিক আছে দিয়ক। গুড মৰ্ণিং। মৰ্ণিং। কিনো চাওঁ? এই পণ্ডিত, ডোণ্ট ডিষ্টাৰ্ব মি। অনন্যা, আমি কলিতাদাহঁতৰ বিয়াৰ ভেনুটোলৈ যাব লাগিছিল নহয়? যাব লাগিছিল মানে উই আৰ অলৰেডি লেট, এণ্ড কলিতাদা আহি থাকোঁতে ৰাস্তাত ফোন কৰিছে, এইখন চাই লোৱা না। দে। অ' আৰু এটা কথা ইম্পৰ্টেণ্ট হয়, বৰুণহঁতৰ গ্ৰুপটোৱে বোলে তাতো মাথা মাৰি আছে, গতিকে আমি যিমান পাৰোঁ সিমান সোনকালে এবাৰ ছাইটলৈকে ভিজিট কৰি আহিব পাৰিলে ভাল হয়। সিহঁতৰো মানে দিনক দিনে বাঢ়ি গৈছে, চব আমাৰ কামৰ ওপৰত চকু। নহয় নহয় নহয়, সিহঁতক এদিন মই গৈ লগ ধৰি ভালকৈ দিব লাগিব। হয়নে? হ'ব দিয়া দেই। একচুৱেলি মই ভাবিছোঁ আজি যদি তাহাঁতক তাত লগ পাওঁ তেনেহ'লে তাতেই কিবা এটা হেষ্ট নেষ্ট কৰিব লাগিব। আরে প্রত্যেকটো কথা প্রত্যেকটো কামত আমাক এনেকৈ ইন্টারফেয়ার কৰি থাকিলে নহবতো ইহতে। আমি তাত গৈ বেছি হুলস্থুল নকৰাটোৱে ভাল হ'ব নেকি? আতাৰল আমাৰ গ্ৰুপটোৰ ইমেজৰ কথা আছে তো। দ্যাটস ওকে, মই ম্যানেজ কৰি লম। এতিয়া এটা কাম কৰো, অনুজ আৰু মই গৈ এবাৰ সাইটটো ভিজিট কৰি আহো, আৰু তহত দুটাই ইয়াৰে কামখিনি আগবঢ়া। ইয়াক চাবি, এই আড্ডা মাৰি নাথাকিবি হা, প্লিজ কাম কৰিবি। তই চিন্তা নকৰিবি, মই আছো তো। তই থকাটোৱে চিন্তা, বলা ভাস্কৰক এটা ফোন কৰি লবি। ওকে। ঐ মেডামে কিন্তু আড্ডা মাৰি থাকিব মানা কৰিছে দেই। যা যা তাই। ঐ কোমল, ঐ চাবি নেকি? কি ষ্টাৰ প্লাছৰ ছোৱালী? ঐ আমি ৰং চাওঁ, ৰং চাওঁ, চাই থাক। আপোনালোক আহি পালেহি? অঁ পালোহি। কলিতাদা পাৰ্টিটো আহিলে? অফিচতে বহি আছে, কিন্তু এটা কথা হ'ল নহয়। কি কথা? মই যে গৈছিলোঁ বৰুণহঁত অহা বুলি, সিহঁতে এতিয়া জেদ ধৰি আছে, পাৰ্টিটোক বোলে সিহঁতে আগতে লগ কৰিব। আচ্ছা সিহঁত ক'ত আছে? আমি ইয়াত আছোঁ। বৰুণ কি হ'ল, তোমালোকে পাৰ্টিটোক কিয় লগ কৰিব বিচাৰিছা? কাৰণ ইয়ালৈ আমি তোমালোকতকৈ প্ৰথমতে আহিছোঁ। তোমালোক আজি প্ৰথম ইয়ালৈ আহিছা, কিন্তু আমি এমাহ আগৰ পৰা এইটো পাৰ্টিৰ লগত কথা পাতি আছোঁ। এইটো ভাল কথা হোৱা নাই বৰুণ, তহঁতে যে আমাৰ কামৰ মাজত সোমাইছ এইটো বেয়া কথা হৈছে। হয় নেকি? এই দিলটো যেতিয়ালৈ কাৰো লগত ফিক্স নহয় তেতিয়ালৈকে এই কামটো কাৰো নহয়। এইবোৰ যুক্তি তৰ্ক বাদ দিয়া আৰু ভালে ভালে ইয়াৰ পৰা যোৱা, আমাক আমাৰ কাম কৰিবলৈ দিয়া। আৰু যদি নাযাওঁ তেতিয়াহ'লে পৰিস্থিতি বৰ ভাল নহ'ব। দম দিছে নেকি? তোমালোকে যি বুলিয়ে নাভাবা, এই পাৰ্টিটোৰ লগত আগৰে পৰা আমি কথা পাতি আছিলোঁ, গতিকে আজিও প্ৰথমে আমিয়ে কথা পাতিম। আমি কথা পতাৰ পাছত তোমালোকৰ যি কথা পাতিবলৈ আছে পাতি থাকিব পাৰা। আৰু এটা কথা, ভৱিষ্যতে যদি তুমি এনেকৈ আমাৰ কামৰ মাজত সোমাবলৈ চেষ্টা কৰা
আমি কিন্তু মনে মনে থাকিম বুলি নাভাবিবা, বুঝিলা? অনুজ বলা বলা কলিতাদা যাও। যোৱা যোৱা, ময়ো চাই ল'ম এই কামটো তোমালোকে কেনেকে পোৱা। ৰাতুল বল বল। হেল্ল' ক'ত আছ তহঁতবিলাক? এ তেৰি অকলে অকলে বহি থাকিব পাৰি নেকি? সোনকালে মুঠতে মই 5 মিনিটহে আছো আৰু। অঁ ক'ৰবাত গ'লেই লাগি ধৰে আৰু ভোকো লাগি আছে মোৰ। তই একেবাৰে আজিকালি কথা পাতিবলৈ সময় নোপোৱা হলি। তুমি কিয় এনেকৈ কোৱা আইতা? তুমি এনেকৈ ক'লে মোৰো মনটো বেয়া লাগে নহয়। এটা কথা কি জানা, মই লাগিলে যিমানেই ডাঙৰ হৈ নাযাওঁ বা সৰু হৈ নাথাকোঁ, তুমি মোৰ কাৰণে সদায় স্পেচিয়েল হৈ থাকিবা। ইউ সাচ এ ডাৰ্লিং। অনন্যা, মই মেইলটো পঠাইছোঁ, তই এবাৰ চেক কৰি ল। ঐ কি হ'ল? তুমি অনন্যা, আগবঢ়াইছে প্ৰেগা নিউজ আৰু নিহাৰ জেচমিন। মাইনা, গাখীৰ কাপ খাই ল। মই খাম আইতা, তুমি থৈ যোৱাচোন। মোৰতো নুতুলাকৈ কিনো পঢ়ি আছ? পঢ়িছ কিবা এটা, তুমি যোৱা। আগতে গাখীৰ কাপ খাই লচোন। মই খাম নহয় আইতা, তুমি যোৱাচোন। হ'ব দে, মই বুজি পাইছোঁ। তই ডাঙৰ হৈ অহাৰ লগে লগে তোৰ জীৱনত মোৰ আৰু প্ৰয়োজন নোহোৱা হৈছে। তই একেবাৰে আজিকালি কথা পাতিবলৈ সময় নোপোৱা হলি। তুমি কিয় এনেকৈ কোৱা আইতা? তুমি এনেকৈ ক'লে মোৰো মনটো বেয়া লাগে নহয়। এটা কথা কি জানা, মই লাগিলে যিমানেই ডাঙৰ হৈ নাযাওঁ বা সৰু হৈ নাথাকোঁ, তুমি মোৰ কাৰণে সদায় স্পেচিয়েল হৈ থাকিবা। ইউ সাচ এ ডাৰ্লিং। হ'ব দে, মিছাকৈ মৰম কৰি দেখুৱাব নালাগে। ইমানে যদি মৰম কৰ, এইকেইদিন মোক ভালকৈ মাতা নাই কিয়? আইতা, এইকেইদিন আচলতে মই অলপ বিজি আছিলোঁ। আৰু কি জানা, আজি আমাৰ অফিচৰ এগেইনষ্ট পাৰ্টি এটাৰ লগতো আমাৰ বম তৰ্ক বিতৰ্ক হ'ল নহয়। তাৰপিছত অফিচতো যিমানহে কাম আছিল, ঘৰ আহি পোৱাৰ পাছতো এইবোৰ কথাই মূৰত ঘূৰি আছিল। সেইকাৰণে তোমাৰ লগত কথা পাতিব পৰা নাই আৰু। তুমিও যে ইমান সৰু সৰু কথাত ঠেহ পাতিব পৰা নহয়। তাইও কিতাপ পঢ়ি বৰ ভাল পাইছিল। তয়ো একেটা স্বভাৱৰে হলি। আচ্ছা আইতা, মায়ে যে কিতাপবোৰ পঢ়িছিল সেইবোৰ ক'ত আছে? তাইৰ কাপোৰবোৰ আৰু কিতাপবোৰ সেই ষ্ট'ৰ ৰুমতে আছে। কিতাপবোৰ চাগে সেই পুৰণি VIP-টোতে আছে। নাই, তহঁতে ইমান চিন্তা কৰিব নালাগে। এতিয়া অকণমান গৰম হৈছিল আৰু। অঁ, মই কিবা এটা ভাবি আছোঁ, ৰহ। ঠিক আছে, বাই।
অনন্যা, মই মেইলটো পঠাইছোঁ, তই এবাৰ চেক কৰি ল। ঐ, কি হ'ল? ইমান চিন্তা কৰি বহি আছ যে? নাই, একো নাই, এনেই কিবা এটা ভাবি আছিলোঁ। ধেত, তই ইমান সৰু কথাত এনেকৈ ভাবি থকা ছোৱালী নহয়, আমি তোক জানো, কচোন কি হ'ল? নাই অ, একো হোৱা নাই। বিশেষ নহলেও তোমাৰ মনটোক যিবোৰ চিন্তাই ডিষ্টাৰ্ব কৰি আছে সেইটোকে কোৱা। এনেকুৱা চিন্তাবোৰৰ কথা ফ্ৰেণ্ডবোৰৰ লগত শ্বেয়াৰ কৰিলে মনবোৰ পাতল লাগে। আচলতে তোমালোকেতো জানাই অনুজ, যে মই সৰু থাকোঁতেই মোৰ মা নোহোৱা হৈ গ'ল। ক'লৈ গ'ল, কিয় গ'ল, আজিলৈকে আমি কোনেও একো নাজানিলোঁ। গোটেই ঘটনাটোৱে যেন এটা অবুজ সাঁথৰ হৈ থাকি গ'ল। আনকি পুলিচেও আজিলৈকে একোৱেই সংসূত্ৰ উলিয়াব নোৱাৰিলে। অনন্যাজনীৰ কথা ভাবি থাকোঁতে মোৰ বুকুখন বৰ বিষাই উঠে। মোৰ নিজৰে জীয়াই থাকিবলৈ ইচ্ছা নোযোৱা হয়। কিন্তু কৰিবানো কি, হয়তো এয়াই বিধিৰ বিধান। তথাপিও মনৰ কোনোবা এটা কোণত এতিয়াও অলপ আশা সোমাই আছে জানা। এনেকুৱা লাগে কেতিয়াবা যেন হঠাৎ ক'ৰবাৰ পৰা অনন্যাজনী আহি ওলাবহি আৰু আগৰ দৰে মুখত এমুকুৰা হাঁহি লৈ মাতিব, খুৰা খুৰী ভালনে? নাই অ, একো হোৱা নাই। বিশেষ নহলেও তোমাৰ মনটোক যিবোৰ চিন্তাই ডিষ্টাৰ্ব কৰি আছে সেইটোকে কোৱা। এনেকুৱা চিন্তাবোৰৰ কথা ফ্ৰেণ্ডবোৰৰ লগত শ্বেয়াৰ কৰিলে মনবোৰ পাতল লাগে। আচলতে তোমালোকেতো জানাই অনুজ, যে মই সৰু থাকোঁতেই মোৰ মা নোহোৱা হৈ গ'ল। ক'লৈ গ'ল, কিয় গ'ল, আজিলৈকে আমি কোনেও একো নাজানিলোঁ। গোটেই ঘটনাটোৱে যেন এটা অবুজ সাঁথৰ হৈ থাকি গ'ল। আনকি পুলিচেও আজিলৈকে একোৱেই সংসূত্ৰ উলিয়াব নোৱাৰিলে। এইটো কথা মই জানো। আচলতে কালি ৰাতি মই আমাৰ ঘৰত মাৰ এখন পুৰণা ডায়েৰী পাইছোঁ। হয় নেকি? আৰু এতিয়া মই ভাবি আছোঁ যে সেই ডায়েৰীখন মই পঢ়োঁ নে নপঢ়োঁ। মোৰ মতে তই ডায়েৰীখন পঢ়াটোৱে ভাল হ'ব নেকি, নে কি ক? ঠিকেই, প্ৰথমে ময়ো সেইটো কথাই ভাবিছিলোঁ। কিন্তু তাৰ পাছত মোৰ মনলৈ এটা বেলেগ কথা আহিল। কথাটো হৈছে যে ডায়েৰীখন মোৰ মাৰ, গতিকে সেইখন ডায়েৰীত এনেকুৱা ধৰণৰ কিছুমান কথা লিখা থাকিব পাৰে যিবোৰ কথা সন্তান হিচাপে হয়তো মই জনাটো অনুচিত। আৰু এইবিলাক কথা ভাবিয়ে এতিয়া মই দুমোজাত পৰি আছোঁ। চোৱা, তুমি তেওঁৰ সন্তান আৰু তেওঁৰ সন্তান হিচাপে তুমি তেওঁৰ কিছুমান কথা নজনাটোৱেই ভাল। কিন্তু তাই এতিয়া মেচিউৰ ছোৱালী, তাইৰ মাক নোহোৱা হ'বৰ আজি বহু বছৰেই হ'ল, গতিকে তাইৰ মাকক লৈ মনত কিবা কিবি প্ৰশ্ন থাকিব পাৰে। তুমি ডায়েৰীখন পঢ়িলে অন্য একো নাপালেও তুমি তোমাৰ মাৰ বিষয়ে ক্লিয়াৰ ছবি এখন মনত আঁকি ল'ব পাৰিবা। ময়ো তাকে ভাবি আছো, কিন্তু এতিয়া কিন্তু চিন্তুবোৰ বাদ দিয়া আৰু ডায়েৰীখন তুমি ভালদৰে পঢ়া। যিখিনি তুমি পঢ়িব নালাগে বুলি ভাবিছা সেইখিনি নপঢ়িবা, দেট্ছ অল। এক্স্যাক্টলি, সেইটো বাৰু তুমি ঠিক কথাই কৈছা। এই অনুজে সদায় ঠিক কথাই কয়। আৰু সেইটো কথা মই তহঁতক আগতে কোৱা নাছিলো, এতিয়া বল, ভোক লাগিছে মোৰ।
ইয়কল খাও খাও কই কি থাকে বেলেগ একো নাই কি ভোক লাগিছে বল না বল বল আ মালতি জেঠাই এ অনন্যা দেখুন ইমান দিনৰ মুৰত মুলে কি মনত পৰিলনো হ'ব দিয়া মইতো ভাবিছিলো তুমি মোক আৰু আইতাক পাহৰিলাই আজি কিমান দিন হ'ল আমাৰ ঘৰলৈ নোযোৱা এ তেনেকৈ কিয় কৈছা হোটেলত কামৰ বুজাটো বেছি হোৱাৰ বাবেহে তোমালোকৰ ঘৰলৈ যাব পৰা নাই মইনো বাৰু তোমালোকক পাহৰিব পাৰোঁনে হ'ব দিয়া মই বুজি পাওঁ নহয় কিন্তু জেঠাই ব্যস্ততাৰ মাজতো পাৰিলে অকণমান সময় উলিয়াবা কাৰণ মাজে মাজে তুমি আমাৰ ঘৰলৈ আহিলে আইতায়ো বৰ ভাল পায় আচলতে ময়ো ব্যস্ত হৈ থাকোঁ যে গধূলি আহি ঘৰ সোমাওহি সেইকাৰণে আইতাই অকলে অকলে মাজে মাজে বৰ আমনি পায় অ' হ'ব দিয়া মই বাৰু আগৰ দৰে আকৌ তোমালোকৰ ঘৰলৈ মাজে মাজে যাম হ'ব এতিয়া কোৱাচোন কি খাবা এতিয়া একো নাখাওঁ জেঠাই মই গৈ থাকোঁ একচুৱেলি কিবা কাম এটাত এইফালে আহিছিলোঁ পিছত ভাবিলোঁ সোমাই তোমাৰো খবৰ এটা লৈ যাওঁ অ' আৰু এটা কথা কি কথা কোৱাচোন কেইসপ্তাহমানৰ পাছত এটা ইভেণ্ট আছে ইভেণ্টটো এইফালে হ'ব গতিকে মই ভাবিছোঁ খোৱা বস্তুখিনি তোমাৰ তাৰ পৰাই তুলি ল'ম ঠিকে আছে মাত্ৰ তিনিদিনমানৰ আগতে মোক খবৰটো দিবা ঠিক আছে জেঠাই মই কিমান মানুহ হ'ব কিমান খোৱা বস্তু লাগিব গোটেইখিনি লিষ্ট বনাই তোমাৰ তালৈ পঠাই দিম ঠিক আছে হ'ব দিয়া ঠিক আছে জেঠাই মই এতিয়া গৈ থাকোঁ মোৰ আৰু অলপ কিবা কাম আছে এনেকৈ চাহ একাপ নোখোৱাকৈ খালী মুখে যাবানে সেয়া হ'ব আৰু দিয়া মই কিবা আলহী নেকি তুমি কিন্তু আমাৰ ঘৰলৈ আহিবা নাপাহৰিবা ঠিক আছে হ'ব যাম দিয়া আহোঁ জেঠাই ঠিক আছে যোৱা ভালকৈ যাবা কিন্তু হেৰা চাই থাকোঁতে দিনবোৰ কেনেকৈ পাৰ হৈ গ'ল দেখিলানে তাকেইতো চাই থাকোঁতেই চকুৰ পচাৰতে বিশটা বছৰ পাৰ হৈ গ'ল আমাৰ অনন্যাজনীৰ কোনো সুংসূত্ৰই নোলাল ইফালে তাইৰ ছোৱালীজনীও ডাঙৰ হ'ল অনন্যাজনীৰ কথা ভাবি থাকোঁতে মোৰ বুকুখন বৰ বিষাই উঠে মোৰ নিজৰে জীয়াই থাকিবলৈ ইচ্ছা নোযোৱা হয় কিন্তু কৰিবানো কি হয়তো এয়াই বিধিৰ বিধান তথাপিও মনৰ কোনোবা এটা কোণত এতিয়াও অলপ আশা সোমাই আছে জানা এনেকুৱা লাগে কেতিয়াবা যেন হঠাৎ ক'ৰবাৰ পৰা অনন্যাজনী আহি ওলাবহি আৰু আগৰ দৰে মুখত এমুকুৰা হাঁহি লৈ মাতিব খুৰা খুৰী ভালনে হেৰি আপুনি এইবোৰ কথা অনবৰতে কৈ নাথাকিবচোন নহ'লে মই নিজকে চম্ভালিব নোৱাৰা হৈ যাম এতিয়া তাই ছোৱালীজনীৰ মুখলৈ চায়েই মই নিজকে চম্ভালি ৰাখিছোঁ নহ'লেতো তাই ছোৱালীজনীও মাক দেউতাকৰ মৰম নোপোৱাকৈ জেঠায়েকৰ লগত থাকিয়েই ইমানজনী হ'ল যদি জয়শ্ৰী ইয়াত থাকিলেহেঁতেন তেতিয়াহ'লেতো জয়শ্ৰীয়ে তাইক নিজৰ মাকৰ দৰেই মৰম কৰিলেহেঁতেন কিন্তু তাইৰো দুৰ্ভাগ্য তাইৰ বিয়াৰ দিনাই ৰাজদ্বীপৰ এক্সিডেণ্ট হ'ল আৰু তাৰ পিছত তাই গিৰিয়েকৰ লগত বিদেশলৈ যাব লগা হ'ল আৰু অনন্যাজনী নোহোৱা হোৱাৰ বাবেই হয়তো তাই কোনোদিন ইয়ালৈ ঘূৰি নাহিল মোৰ মতে তাই হয়তো অনন্যাক পাহৰি থাকিবলৈকে চেষ্টা কৰিছিল সেইটোতো হয় নহ'লে তাই নিশ্চয় আমাৰ লগত যোগাযোগ ৰাখিলহেঁতেন যি কি নহওক সকলোবোৰ প্ৰভুৰে ইচ্ছা তেওঁৰ ইচ্ছাতেই সকলোবোৰ হৈছে গতিকে আমি আৰু এতিয়া হেৰাই যোৱাবোৰৰ কথা চিন্তা কৰি একো লাভ নাই আমি আজিৰ অনন্যাজনীক লৈ তাইৰ উন্নতিৰ কথা ভবাটোৱেই উচিত হ'ব একদম ঠিক কথা কৈছা তুমি এইবোৰ কথা ভাবি আৰু মনটোক কষ্ট নিদিবা আমি বৰ্তমানক লৈ জীয়াই থাকিবলৈ শিকিব লাগিব সেইটোৱেই নিয়ম হয় বাৰু ব'লক ভিতৰলৈ যাওঁ ব'লা দিনৰ ভিনকুলা হলত
অনন্যা আগবঢ়ালে প্রেগা নিউজ আৰু নিহাৰ জেসমিন।